দিনটোৰ তাৎপৰ্য। 21 জানুৱাৰী দিনটো গ্ৰেগৰিয়ান বৰ্ষপঞ্জী অনুসাৰে বছৰৰ 21তম দিন। বছৰটো শেষ হ'বলৈ এই দিনটোৰ পৰা মুঠ 144টা দিন বাকী আছে। অসমীয়া কেলেণ্ডাৰ মতে আজি 1944 শকাব্দৰ মাঘ মাহৰ 6 তাৰিখ আৰু শনিবাৰ। আজি অমাৱস্যা তিথি। আজি পুৱা 6:25:08 সূৰ্য উদয় হৈছিল আৰু আবেলি 5:10:14 সূৰ্য অস্ত যাব। আজিৰ দিনটোত ঘটা কেইটামান উল্লেখযোগ্য ঘটনাৰাজি হৈছে। 1930 চনৰ আজিৰ দিনটোত প্লুটোগ্ৰাফ আৱিষ্কাৰ হৈছিল। 1958 চনৰ আজিৰ দিনটোত কপিৰাইট আইন প্ৰৱৰ্তন কৰা হৈছিল। 1972 চনৰ আজিৰ দিনটোত উত্তৰ পূব ভাৰতৰ ৰাজ্য মণিপুৰ আৰু ত্ৰিপুৰা প্ৰতিষ্ঠা হৈছিল। 1972 চনৰ আজিৰ দিনটোত নেফা অৰুণাচল প্ৰদেশৰ অন্তৰ্গত কেন্দ্ৰীয় শাসিত অঞ্চললৈ পৰিৱৰ্তিত কৰি শাসনভাৰ এজন মুখ্য আয়ুক্তৰ হাতত অৰ্পণ কৰা হয়। 1994 চনৰ আজিৰ দিনটোত কাছাৰৰ শিলচৰত অসম বিশ্ববিদ্যালয় মুকলি হয়। 1908 চনৰ আজিৰ দিনটোত উত্তৰ পূব ভাৰতৰ দ্বিতীয় ছেটেলাইট নিউজ চেনেল নিউজ লাইভ প্ৰতিষ্ঠা হৈছিল। জন্ম 1930 চনৰ আজিৰ দিনটোত জন্ম হৈছিল কমলেন্দু দেৱ কোৰি। তেখেত আছিল ভাৰতীয় তাত্ত্বিক পদাৰ্থ বিজ্ঞানী আৰু কটন কলেজৰ প্ৰাক্তন অধ্যক্ষ। 1938 চনৰ আজিৰ দিনটোত জন্ম হৈছিল কুল বৰুৱা। তেখেত আছিল অসমীয়া গীতিকাৰ, সুৰকাৰ, কণ্ঠশিল্পী আৰু সংগীত পৰিচালক। 1943 চনৰ আজিৰ দিনটোত জন্ম হৈছিল প্ৰতিভা ৰায়। তেখেত আছিল ভাৰতীয় সাহিত্যিক আৰু শিক্ষাবিদ। 1960 চনৰ আজিৰ দিনটোত জন্ম হৈছিল অসমীয়া অভিনেতা অতুল পাচনি। মৃত্যু 1924 চনৰ আজিৰ দিনটোত মৃত্যু হৈছিল ৰুছ বিপ্লৱৰ নেতা লেনিন। 1950 চনৰ আজিৰ দিনটোত মৃত্যু হৈছিল জৰ্জ অৰৱেল। তেখেত আছিল ইংৰাজ ঔপন্যাসিক আৰু নিবন্ধকাৰ। 1977 চনৰ আজিৰ দিনটোত মৃত্যু হৈছিল অসমীয়া নৃত্যশিল্পী গজেন বৰুৱা। 1981 চনৰ আজিৰ দিনটোত মৃত্যু হৈছিল অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী তথা স্বাধীনতা সংগ্ৰামৰ মুক্তিযোদ্ধা বিষ্ণুৰাম মেধি। 1906 চনৰ আজিৰ দিনটোত মৃত্যু হৈছিল অসমীয়া সংগীত শিল্পী দিলীপ চৌধুৰী। 1916 চনৰ আজিৰ দিনটোত মৃত্যু হৈছিল মৃণালিনী চাৰাভাই। তেখেত আছিল ভাৰতীয় শাস্ত্ৰীয় নৃত্য বিশাৰদ আৰু নৃত্য পৰিচালক। দিৱস আজি কুইবেক দেশৰ পতাকা দিৱস। আজিৰ দিনটো সকলোৰে শুভ আৰু মংগলময় হোৱাৰ কামনা কৰি দিনটোৰ তাৎপৰ্য ইমানতে সামৰণি মাৰিলোঁ।